হে বন্ধুসকল, ভাৰতবৰ্ষ এখন উন্নতশীল দেশ। এই দেশখন দিনক দিনে উন্নতিৰ ফালে আগবাঢ়ি আছে। তথাপিও বৰ্তমান সময়ত ভাৰতত দৰিদ্ৰ লোকৰ সংখ্যাহে বেছি। এই লোকৰ জীৱন কেনেকুৱা আমি কোনেও নাজানো। বন্ধুসকল, ভাৰতবৰ্ষৰ ৰাস্তাতে প্ৰতিদিনে বহুতো ভিক্ষাৰীক ভিক্ষা কৰি থকা দেখাই পোৱা যায়, যিসকলক চাগে মাজে মাজে আপুনিও দুই পইচা দিয়ে থাকে। বন্ধুসকল, যদি মই এতিয়া আপোনালোকক কওঁ, আপুনি যিজন ভিক্ষাৰীক ভিক্ষা দিয়ে তেওঁ যদি কোটিপতি হয়, আপুনি নিশ্চয় আচৰিত হ'ব, নহয়নে? বন্ধুসকল, আজি মই ভাৰতৰে এনে কেইজনমান ভিক্ষাৰীৰ কথা আলোচনা কৰিম, যি কেইজন আচলতে ভাৰতৰ আটাইতকৈ ধনী ভিক্ষাৰী, যিসকলে নিজৰ সন্তানক ইংৰাজী মাধ্যমৰ স্কুলত পঢ়াই আছে, যিসকলৰ তাত নিজা ঘৰ, নিজা গাড়ী, নিজা সম্পত্তি, ইয়াৰ উপৰি নিজা ব্যৱসায় বাণিজ্যও আছে। বন্ধুসকল, মই সুহেব আৰু আপুনি চাই আছে জানো আহক ইউটিউব চেনেল। বন্ধুসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগত নিশ্চয় চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব, কিয়নো আগলৈ মই এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' দি থাকিম। তেন্তে বন্ধুসকল, ভাৰতৰ এই 5জন ধনী ভিক্ষাৰী কোন কেইজন চাওঁ আহক। নম্বৰ 1, মুম্বাই নিবাসী ভৰত জৈন। ইংৰাজী ভাষা কোৱা এই ভিক্ষাৰীজনৰ বয়স হ'ল বৰ্তমান 49 বছৰ। ভৰত জৈন প্ৰতিদিনে 8 পৰা 10 ঘণ্টা সময় মুম্বাইৰ ৰাস্তাত ভিক্ষা কৰি থাকে আৰু এমাহত প্ৰায় তেওঁ 65,000 টকা উপাৰ্জন কৰে। আচৰিত নহয়নে? আৰু এই ইনকামটো ইয়াৰে মুখ্যমন্ত্ৰীতকৈও বেছি। ইয়াৰ উপৰি ভৰত জৈনৰ 70 লাখ টকাৰ দুটা ফ্লেটো আছে। মুম্বাইৰ ভণ্ডপ অঞ্চলত তেওঁ এটি জুচৰ দোকানো আছে, যিখন দোকান বহুত ভাল চলে আৰু তাৰ পৰাও তেওঁ বহুত টকা উপাৰ্জন কৰে। নম্বৰ 2, পাপু কুমাৰ। এইজন পাটনা নিবাসী। তেওঁৰ বেংক বেলেঞ্চ প্ৰায় 1 কোটি টকাতকৈও অধিক। তথাপিও মানুহৰ ওচৰত গৈ তেওঁ এই বুলিহে কয়, বহুত দিন ধৰি মই একো খাবলৈ পোৱা নাই, কিবা এটা পাৰিলে দি দিয়ক যাতে মই খাবলৈ পাওঁ। আনফালে তেওঁ নিজ সন্তানকে ইংৰাজী মাধ্যমত পঢ়াই আছে। নম্বৰ 3, মাছু। এইজনে সম্পূৰ্ণ ফিল্মি ষ্টাইলত ভিক্ষা কৰে, অৰ্থাৎ তেওঁ কিছুমান ফিল্মি ষ্টাইলত ডায়লগ মাৰি ভিক্ষা কৰে। তেওঁ নিজৰ কাপোৰ পৰিৱৰ্তন কৰি অৰ্থৰ সহায়ত ভিক্ষা কৰা স্থানলৈ যায়। মাছুৱে মুম্বাইৰ ৰাস্তাত ভিক্ষা কৰে আৰু তেওঁ প্ৰায় 8 পৰা 10 ঘণ্টা ভিক্ষা কৰে। ইয়াৰ উপৰি তেওঁৰ তাত 30 লাখ টকীয়া এটা ফ্লেটো আছে আৰু ইয়াৰ উপৰি তেওঁৰ সম্পত্তি হ'ল 60 লাখতকৈও অধিক। পৰিয়ালৰ মানুহে বহুতো ৰখোৱাৰ পিছতো তেওঁ অমান্তে কৰিলে। তেওঁ ক'লে যে ভিক্ষা কৰাটো মোৰ কাম আৰু মই ইয়াৰ দ্বাৰাই উপাৰ্জন কৰিম। নম্বৰ 4, কৃষ্ণ কুমাৰ গীতা। তেওঁ নিজ ভাইৰ সৈতে এখন বিশাল ফ্লেটত আনন্দত বাস কৰি আছে। তেওঁ এদিনত প্ৰায় 8 পৰা 10 ঘণ্টা সময় ভিক্ষা কৰে আৰু মাহিলী প্ৰায় 10 পৰা 15,000 টকা উপাৰ্জনো কৰে। ইয়াৰ উপৰি তেওঁৰ বেংক একাউণ্টতো লক্ষাধিক টকা আছে। নম্বৰ 5, সাৰৱতী দেৱী। এই হ'ল ভাৰতৰ আটাইতকৈ প্ৰসিদ্ধ তথা বিখ্যাত ভিক্ষাৰী সাৰৱতী দেৱী। তেওঁ 30 ঘৰত বাস কৰে আৰু তেওঁ বছৰত LIC 35,000 টকাকৈ প্ৰিমিয়াম ভৰে আৰু ভিক্ষা কৰি কৰিয়ে তেওঁ নিজ ছোৱালীক বিয়া দিছে। ইয়াৰ কথা সমগ্ৰ ভাৰতবৰ্ষই জানে, কিয়নো তেওঁ এতিয়ালৈকে প্ৰায় 7খন ঠাইত তীৰ্থ ভ্ৰমণ কৰিছে, লগতে ভিক্ষা কৰিয়ে তেওঁ বিদেশ ভ্ৰমণো কৰি আহিছে। আচৰিত নহয়নে? বন্ধুসকল, এইকেইজন আছিল মাত্ৰ 5জন ধনী ভিক্ষাৰী। ইয়াৰ উপৰি কেইজনমান ভিক্ষাৰী আছে, যিকেইজনৰ কথা মই আজি আলোচনা নকৰো। যদি আপোনালোকে পাৰ্ট 2 চাব বিচাৰে নিশ্চয় কমেণ্ট কৰি জনাই দিব আৰু ভাল লাগি থাকিলে নিশ্চয় লাইক কৰিব আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং তথা আমোদজনক ভিডিঅ' আগলৈ চাবলৈ আমাৰ চেনেল সাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো দবাই দিব, কিয়নো মই আগলৈ লৈ আহি আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'। বন্ধুসকল, আজিও ইমানখিনিয়ে। লগ ধৰিম নেক্সট ভিডিঅ'ত। ধন্যবাদ। জয় অসম, জয় ভাৰত।